কবিতাৰ শিৰোনাম সাগৰলৈ গৈছিলো। কবি বৰ্ণালী ডেকা বৰঠাকুৰ। কণ্ঠ ৰঞ্জনা পাঠক। দূৰ দূৰ বহু দূৰ, যিমান চাওঁ সিমানেই দূৰ, এখন থৌকতা পানীৰ চাদৰ, সীমাহীন পাৰি নথকা এখন বিশাল চাদৰ, যেনি চাওঁ কেৱল পানী আৰু পানী। থৌবোৰ গাখীৰৰ দৰে বগা ফেনে ফুটুকা। সেই সুউচ্চ ঢৌবোৰক বুকুত সাৱটি বহুত খেলিলো। দুখৰ পেৰাটোকো তাতেই অলপ খুলি দি জিৰণি ললো। শীতল পানীৰ চাদৰখন গাত মেৰিয়াই হেজাৰজনে বিৰামহীন জলকেলি কৰিলে। পানীবোৰ কিন্তু লুণীয়া, চকুত সোমালে পুৰে, জিভাত লাগিলে ধৰে। ভৰিৰ ছালবোৰ বালিচন্দাৰ ঘহনিত বখলা বখল। সাগৰ বুলিলে আমি পাগল। মিছা মাছ, কেঁকুৰা আৰু সাগৰীয় মাছবোৰে মুখ খা কৰি ৰৈ আছে। অতিথি আপ্যায়ন কৰিবলৈ হেজাৰজনৰ সুস্বাদু খাদ্য হৈ সাগৰীয় খাদ্যৰ শোভা বঢ়ালে সিহঁতে। তাৰে মাজত আকৌ বহুজনে কেৱল জিভাৰ পানী পেলাই ঘূৰিও আহিলে। হীৰা, মুকুতা, মাণিক, শামুক আৰু বহুতো মূল্যৱান ৰঙীন ৰত্ন প্ৰভাত গৌৰৱান্বিত নিজৰ ৰূপত। আনিলো কঢ়িয়াই সাঁচিম সিহঁতক স্মৃতিৰ বহল বেৰাত। আনিছো কঢ়িয়াই সাঁচিম সিহঁতক স্মৃতিৰ বহল বেৰাত।